ভোক লাগছে মোৰ, বিৰাট ভোক লাগছে। ভাত হৈছে না, ভাত খাবা দি। পেটত একদম হেলিকপ্টাৰে মাতা দি মাতি আছে, ভোক লাগছে মোক, ভাত খাবা দি। অ বাপা, আৰু এটা কাম নকৰিলি কিয়া, আৰু অলপ আটা পাৰি নাহিলি কিয়া হা, গোটেই গাঁওখনে যাতে গম পা। হে, নিজৰ ঘৰত নিজৰ মাকে ভাত কুচ্ছো, তাতে কিনো বেয়া কাম দাল কৰিলো মই? একো বেয়া কাম কৰা নাই, পিছে তই তাৰ লগত কত গৈছিলি? মই কিন্তু অলপ ষ্টেণ্ডাৰ্ড কাম কৰি দেচোন।
তাৰ মাজতে আমি বহুত কাম কৰো। হেতে কি কবা কুচা সিধা সিধাকে কও না, জানাইছোন মোৰ মাথাটোত বেছি মাল নাই বুলি। ও চা, আমাৰ দৰে সৰু সৰু মানুহবিলাকে যদি খেতি নকৰিলো হয়, এই ডাঙৰ মানুহে শাক পাচলি চাউল এইবিলাক ক'ৰ পৰা পালাক হয়? বুজি পাইছা? এতিয়া চা, এই বিল্ডিং বিলাক কোনে বনাইছে? সৰু মানুহবিলাকে বনাইছে, যাৰ কাৰণে এই বিল্ডিঙত ডাঙৰ মানুহবিলাকে থাকিব পাৰিছে, হয়নে নহয়? মা কচম, তোৰো কিন্তু মাথাত বিৰাট মাল আছে নে? তোৰ কথা শুনি কিনে মোৰ ফাটে ভোক লাগল। কি কোৱা, খাই হঙে ৰ, তই খালি খাবি নাখালি নাই? এই বেলটা মোৰ ভোক লাগিলে নেকি? ঠিক মোৰ আঠ, ময়ো খাওঁ।